हाय फ्रेंड्स अस्सलाम वालेकुम वेलकम बैक टू माय यूट्यूब चैनल। फ्रेंड्स आज मैं बनाबले गईसो चिकेन बिरयानी। मैं नहय आज मोर हस्बैंडे चिकेन बिरयानी बनाय देखाबो आपनलोक। सो चिकेन बिरयानी केनेका बनाय साउ आहक। चिकेन बिरयानी बनाबले कारणे आमाक लागिबो बासमती चाउल 1 केजी, आलू 5टा मान लैसु मय, चिकेन 1 केजी, मीडियम साइजर प्याज 4टा, अमूल ताजा, रिफाइन तेल, निमक, आदा नहरु पेस्ट, जलकिया गुड़ी, जीरा धनिया, दई, यात आसे लंग इलाची, केवरा वाटर, फूड कलर, गाय घी। एटु होसे बिरयानी आटर भाल सेंटर कारणे आरु केसर। इतना आमी बनाबले स्टार्ट करो। फर्स्ट टाइम आमी एटा ससत आलुखिनी बइल करिलम। इयात अकमान दिसु फूड कलर, आलुखिनी धुनियार कलर हबले गाने, आरु अकमान निमक। इतना यह भल्के मिक्स कर दूम और बइल हमें कारण एम। इतना चिकेन तो अक मेरीनेट कर लैसो। चिकेन ऊपर दूँ निमक, जीरा धनिया, जलकिया गुड़ी, आदा नहरु पेस्ट चामच और अकमान फूड कलर। इतना भल्के मिक्स कर लम। आलूखिनि आमार बइल हो गल, इखिनि इतना उलियाई दिम। इतना एटा पेनत तेल अकमान ढाल दिम। आरु प्याज खिनि आमि इयात फ्राई करिम। गुटे खिनि प्याज नलो, आधा प्याजे फ्राई करिम आर बाकी खिनि पासत बनाम। प्याज खिनि आमि गोल्डन ब्राउन होवार लगे भाजि थाकिम। होइ गल, एटिया खिनि उठाइ लिसु। इतना यह तेलखिनिते आम चिकेनखिनि फ्राई कर लम। भालके लुटिया लुटिया फ्राई कर लम। चिकेनखिनि आमार फ्राई हो गल, एखिनि एटा उलियाइ लम। ए तेलखिनिते आमि एटा आलुखिनिओ फ्राई करि लम। अलप रंगसुवा होवार लगे फ्राई करिम।
ফ্রাই হৈ গল এখিনি এটা উঠাই লম বসাই থোৱা পিয়াজখিনি আমি এটা তেলখিনি দি দিম পিয়াজখিনি ওপৰত দিম আদা নহৰু পেস্ট জলকীয়া গুড়ি 2 চামচ নিমখ সোৱাদ অনুযায়ী ইনিটা ভালকে মিক্স কৰি লম ইয়াত দিম এতিয়া দৈ 1 কাপ ভালকে মিক্স কৰি লম এখিনি এতিয়া यार ऊपर दिम इतना आमी आमूल ताजा आको भाल के मिक्स कर लम जीरा धनिया गुड़ी 2 चामच इतना यार दिम आमी 1 कप पानी আকৌ ভালকে মিক্স কৰি লম এতিয়া আমি এটো ঢাকি দিম উতলিবলৈ কাৰণে গ্ৰেভিখিনি উতলি গল ইয়াত দিম এতিয়া 2-3 টুপমান আটাৰ এক কাপ কেৰা ৱাটাৰ ভালকে এখিনি মিক্স কৰি লম গ্ৰেভিটো হৈ গল এতিয়াটো নমাই দিম এতিয়া এটা বলত গাখীৰ অকণমান দি লৈছো তাত আৰু কেশৰ অকণমান দি লৈছো আৰু এটা বলত ফুড কালাৰ আৰু ইয়াত দিছো পানী এই দুইখিনি ভালকে মিক্স কৰি লম এতিয়া এটা ডেক্সিত আমি পানী বইল গৰম হ'বলৈ কাৰণে দিছোঁ ইয়াত দিছোঁ লং ইলাচি আৰু নিমখ দুই তিনি চামুচমান ৰিফাইন তেল নেমুৰ ৰস অকণমান ভালকৈ এতিয়া এইখিনি মিক্স কৰি লৈছোঁ এইটো উতলিবলৈ কাৰণে আমি ঢাকি দিম চাউলখিনি মই 10 মিনিটমান তিয়াই থৈছিলোঁ এইখিনি আমাৰ উতলি গ'ল এতিয়া আমি লং ইলাচিখিনি উলিয়াই ল'ম আৰু এই ধুই থোৱা চাউলখিনি পানীখিনিত দি দিম ভালকৈ মিক্স কৰি ল'ম চাউলটো আমি বেছি সিজাব নালাগে 70% সিজালেই হ'ব আৰু 30% যেতিয়া আমি দম দিম তেতিয়া সিজি যাব এতিয়া আমি চাউলখিনি উলিয়াই ল'ম এতিয়া আমি এটা ডেক্সিত
আলুখিনি এনেকৈ দি লৈছোঁ, ধুনীয়াকৈ সবফালে এনেকৈ সজাই লৈছোঁ। তাৰপাছত চিকেনখিনিও এনেকৈ দি লৈছোঁ। ভাজি থোৱা পিঁয়াজখিনি আমি ইয়াৰ ওপৰত দি লৈছোঁ। গাখীৰ অকণমান দি লৈছোঁ, যোন আমি গ্ৰেভিখিনি যোনখিনি বনাই থৈছিলোঁ সেইখিনি ইয়াৰ ওপৰত দি দিছোঁ। জিৰা ধনিয়া অলপ দি লৈছোঁ। এতিয়া আমি সিজাই থোৱা চাউলখিনি ইয়াৰ ওপৰত দি লৈছোঁ। চাউলখিনিৰ ওপৰত আমি ফুড কালাৰ অলপ দি লৈছোঁ। তাৰ ওপৰত আকৌ বাকী বচাই থোৱা চাউলখিনিও দি দিছোঁ। সবফালে ভালকৈ এনেকৈ হেৰি কৰি লৈছোঁ, মেলি দিছোঁ। এতিয়া ইয়াৰ ওপৰত কেঁচৰখিনি আমি দি দিছোঁ আৰু বাকী বচাই থোৱা পিঁয়াজখিনিও ইয়াৰ ওপৰত দি দিছোঁ। এতিয়া ইয়াৰ ওপৰত দিম আমি গাই ঘিউখিনি। সবফালে এনেকৈ মিলাই দিছোঁ। এতিয়া দিম কেওড়া ৱাটাৰ 1 চামুচ, আটৰটো দিম 2-3 টোপমান ধুনীয়া চেণ্টৰ কাৰণে। এতিয়া আমি ফইল পেপাৰ দি ভালকৈ এইটো ঢাকি দিম যাতে এয়াৰটো ওলাই নাযায়। আৰু আমি এতিয়া 20 মিনিটৰ কাৰণে ল' ফ্লেমত গেছত পাতি দিম সিজিবলৈ কাৰণে। 20 মিনিট হৈ গ'ল, এতিয়া আমি ফইল পেপাৰটো খুলি দিম। ৱাও, আমাৰ বিৰিয়ানী বনি ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ। এতিয়া বিৰিয়ানীটো কৰিম আমি প্লেট আউট। বনাবলৈ অলপ হাৰ্ড হয় কিন্তু খাবলৈ বহুতে টেষ্টি। ঠিক আছে ফ্ৰেণ্ডছ, যদি আপোনালোকক মোৰ এই বিৰিয়ানী ভিডিঅ'টো চাই কিনে ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ কাৰণে নেপাহৰিব। আৰু যদি মোৰ চেনেলত নতুন হয় তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিকালি ইয়াতে শেষ কৰিছোঁ, আকৌ নেক্সট এটা ভিডিঅ'ত লগ পাম। বাই বাই।